Hi, welcome or welcome back to my channel. মই আজি আপোনালোকৰ আগত দেখাবলৈ ট্রাই কৰিছো এটা স্মল ৰুম মেকআপৰ ভিডিও আৰু যেহেতু এটো এটা বহুত লং প্ৰসেস হয় কিন্তু মই তথাপিও আপোনালোকৰ আগত গুটেখিনি পুট টুগেদাৰ কৰি দেখাব ট্রাই কৰিছো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু ময়ো বহুত এক্সাইটেড হয় আপোনালোকক দেখাবলৈ সো উইদাউট ফার্ডার ডিলে লেটস গেট স্টার্টেড যদি আপুনি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি নতুন নতুন আপডেটৰ বাবে বেল বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আজি মই আপোনালোকক দেখাম স্মল ৰুম মেকআপৰ মই মেকআপৰ কৰা ৰুমটো হৈছে এনেকুৱা এটা হৰু ৰুম আৰু মই আজি আপোনালোকক দেখাম যে এটা হৰু ৰুমত আপোনালোকে লাগতিয়াল কি কি বস্তু কেনেকৈ থব তেনেহলে আৰু বেছি পলম নকৰাকৈ বলকছন আজিৰ ভিডিওটো আৰম্ভ কৰো প্ৰথমতে সোমাই কি এখন হৈছে বেড টেবুল কিন্তু টেবুলখন এনেকৈও থব পাৰি মই ইয়াতে মোৰ লেপটপ থৈ দিওঁ আৰু এখন ওপেন কৰিলে ইয়াৰ ভিতৰত আছে মোৰ লেপটপৰ চাৰ্জাৰ মাউছ এণ্ড অল এখন আছে মাল্টিপাৰপাছ টেবুল ইয়াক এনেকৈ বেড টেবুল হিচাপে ইউজ কৰিব পাৰি আৰু এখন ৱালত এয়া হৈছে শ্বেল্ফ এইবোৰ মই নিজে হাতেৰে DIY কৰি বনাইছো আৰু ইয়াতে মই কিছুমান সৰু সৰু স্মল শ্ব'পিচ ৰাখিছো আপোনালোকক যদি ইয়াৰ টিউটৰিয়েলটো লাগে অৰ্থাৎ আপোনালোকে যদি জানিব বিচাৰে মই এইটো কেনেকে বিচাৰিলো তেনেহলে মোক কমেন্ট কৰি জনাব মই কেনেকে এটো বনালো আৰু এফালে গলে এখন হৈছে কেনপি আৰু ওপৰত আছে মেক্ৰমি টেচেল যোনটো ৱৰ্ক হয় এখন হৈছে ব্লু কালাৰৰ কেনপি যিহেতু মোৰ ৰুমটোত ব্লু আছিলে সেইকাৰণে মই কেনপিখন ব্লু ৰাখিছোঁ আপোনালোকে নিজৰ পচন্দ অনুসৰি ৰাখিব পাৰে এখন বেড আৰু বেডখনত ৱাৰ্লি প্ৰিণ্ট আছিলে বেডশ্বীটখনত কিন্তু মই এই বেড টেবুলখনৰ ডিজাইনটো কৰোঁ বুলি কৰা নাই এইটো মিলি গৈছিলে আৰু এইটো লেপটপটো আঁতৰাই দিলে আপোনালোকে যদি জানিব বিচাৰে মই এখন কেনেকৈ বনালোঁ বেড টেবুলখন মোক কমেণ্ট কৰি জনাব মই ইয়াৰ ওপৰত এটা এক্সট্ৰা ভিডিঅ' আপলোড কৰিম
আৰু এইটো হেডবক্সত আছে মোৰ কি বুকস আৰু এইটো হৈছে এডাল পেন ষ্টেণ্ড কিন্তু ইয়াতে মাল্টিপার্পাস আপোনালোকে যিকোনো বস্তু থব পাৰে আৰু এইটো হৈছে ৱাটাৰ বটল আৰু ইয়াতে ৰুমটো যেহেতু সৰু আৰু ইয়াতে যেহেতু এখন ড্ৰেছিং হয় সেইকাৰণে মই ইয়াতে যোনখিনি কসমেটিক্সৰ বস্তু আছে সেইখিনি ইয়াতে থৈছোঁ আৰু এইখন হৈছে বহিব পৰাখন ড্ৰেছিঙৰ তলত এইখন মোৰ পুৰণা ড্ৰেছিঙৰ চেয়াৰ আছিলে তাৰপৰাই মই ইয়াতে ইউজ কৰিছোঁ আৰু ড্ৰেছিঙৰ যোনকেইটা ড্ৰয়াৰ আছে সেইকেইটা মই আগৰ ভিডিঅ'ত যোনটো বেম্বো ক্ৰক বনাইছোঁ তাত ইউজ কৰিছোঁ এইটো হৈছে ৱাৰ্ড্ৰব আৰু এইপিনেও এটা ৱাৰ্ড্ৰব আছে য'ত কিবা মিছেলেনিয়াছ বস্তু আছে লগতে যোনবিলাক গৰম দিনত ইউজ কৰোঁ আমি ব্লেংকেট ৰজাই সেইবিলাক থোৱা আছে আৰু এইটো হৈছে ট্ৰাইপড ষ্টেণ্ড আৰু ইয়াতে মই লেম্পৰ যোনখিনি আছিলে দুটা ঘৰত মই তাকে অকণমান ৰিভেম কৰি পেলাই এনেকুৱা কৰিছোঁ আৰু এই ট্ৰাইপড ষ্টেণ্ডডালো মই নিজে বনাইছোঁ আৰু ইয়াতে এডাল আলনা ৰাখিছোঁ যিহেতু আলনাডাল আমাক খুবেই প্ৰয়োজনীয় যিকোনো বস্তু থবৰ কাৰণে ইয়াতে মোৰ ট্ৰলিটো আছে যিহেতু মই হোষ্টেলত থাকোঁ অনা নিয়া কৰিব লগা হয় আৰু ইয়াতে মই চেণ্ডেল ৰাখিছোঁ এইটো মোৰ লেপটপ বেগ ইয়াতে যোনকেইটা পুতুককৈ ওলাই যাওঁতে ব্যৱহাৰ কৰা বা গামোচা সেইখিনি থকা ৰখা হৈছে আৰু আলনাৰ বেক চাইডে আপোনালোকে যোনবিলাক আণ্ডাৰৱেৰ আছে সেইবিলাক ৰাখিব পাৰে আৰু ৱাৰ্ড্ৰবটো অৰ্গেনাইজ কৰিবলৈ মই এনেকৈ থৈছোঁ যে ওপৰত মোৰ চাৰ্টিফিকেটছ আছে ইয়াতে অলপ স্পৰ্টছৰ কিবা কিবি আছে টি চাৰ্ট এণ্ড পেণ্ট আৰু এইটো হৈছে কমপ্লিটলি মোৰ বেগৰ ছেকশ্যন ইয়াতে মোৰ হেণ্ডবেগ পাৰ্চ চব আছে আৰু এইটো হৈছে চাদৰ মেখেলা ব্লাউজেছ এইটোৰ ছেকশ্যন আৰু ইয়াতে আপোনাৰ আছে ইকুইপমেণ্টছ যেনেকৈ প্ৰেচাৰ জোখাৰ মেচিন অক্সিমিটাৰ আৰু যিকোনো ধৰণৰ যিবিলাক মেডিচিন সেইটো ইয়াত থাকে আৰু এইটোত ওপৰটোত আছে যোনবিলাক মই ইউজ কৰোঁ দুপাত্তা চৰ্ণি কুৰ্তি আৰু ইয়াতে আছে জিন্স এণ্ড টপছ অলপমান মেচি হৈ আছে এতিয়া আৰু ইয়াতে আছে অলপ ঠাণ্ডাদিনৰ কাপোৰ আৰু ইয়াতে আছে এটা ট্ৰলি সৰু আৰু ইয়াতে মই ৰাখোঁ যোনবিলাক আপোনাৰ পাফ জেকেট হয় সেইবিলাক আছে আৰু ইয়াতে ব্লেজাৰ্ছ আছে এইবিলাক ওপৰত আছে ৰাধাকৃষ্ণ আৰু এফালে চালে এইটো হৈছে এটা মেক্ৰমিৰ বেগ মেক্ৰমি মানে জুটৰ বেগ হয় ইয়াতে মোৰ যোনবিলাক ৱেয়াৰ্ছ আছে চাৰ্জাৰ এইবিলাক ৰখা হৈছে আৰু ইয়াতে মই ভিডিঅ' বনালে বেকড্ৰপ আঁৰি পেলাই ইয়াতে ভিডিঅ' বনাওঁ এইটো মোৰ ভিডিঅ' কৰ্ণাৰ আৰু ইয়াতে মোৰ ট্ৰাইপড আছে আৰু ইয়াতে মই এখন য়োগা মেট পাৰিছোঁ আৰু ইয়াতে এখন ৰাগ পাৰিছোঁ এতিয়া আহোঁ ৰাতি হ'লে আমাৰ ৰুমটো এনেকুৱা দেখি আৰু মই কৈছোঁ যে ভিডিঅ' শ্বুট কৰিবলৈ মই এইখন ৱালত এনেকৈ বেডশ্বীট এখন পাৰি লওঁ এইটো হৈছে মোৰ ভিডিঅ' শ্বুটিং এৰিয়া ইয়াতে আছে মোৰ ৰিং লাইট আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈও নাপাহৰিব তেনেহ'লে আৰু এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ টিল দেন ডোণ্ট ফৰগেট টু বি ক্ৰিয়েটিভ ষ্টে ষ্টাইলিছ উইথ মি অসম জিঅ'ৰী আৰ্পিত আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব